আজি আমি এই ভিডিঅ'টিত আলোচনা কৰিম কিচমিচৰ কিছুমান উপকাৰী গুণৰ কথা। আহকচোন জানো কিচমিচত এনেকুৱা কি কি উপকাৰী গুণ আছে যি আমাৰ শৰীৰৰ কাৰণে ইমান বেনিফিট দিব পাৰে। আমি সকলোৱে জানো কিচমিচ আমাৰ শৰীৰৰ কাৰণে কিমান প্ৰয়োজনীয়, কিন্তু আমাৰ মাজৰে হয়তো বহুতে নাজানে আৰু বহুকেইজনে কিচমিচৰ ওপৰত এটা ভিডিঅ' দিবলৈ কৈ আছিল। সেয়েহে এই ভিডিঅ'টি তেওঁলোকৰ কমেণ্টৰ ওপৰতে নিৰ্ভৰ কৰি আপোনালোকলৈ আগবঢ়ালোঁ। ভিডিঅ'টি মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব, কথাখিনি ভালদৰে বুজি পাবলৈ যত্ন কৰিব। আহক জানো কিচমিচৰ উপকাৰী গুণৰ কথা। কিচমিচত থকা পুষ্টিকৰ উপাদানসমূহ হৈছে প্ৰটিন, ভিটামিন এ, বি কমপ্লেক্স, আইৰণ, কেলছিয়াম, মেগনেছিয়াম, ফাইবাৰ, শৰ্কৰা, কেলৰি আদিৰ লগতে সূক্ষ্ম পোষক গুণ সমৃদ্ধ খনিজ পদাৰ্থৰে ভৰপূৰ। আনহাতে ই শৰীৰৰ ৰোগনাশক, বেক্টেৰিয়া নাশক আৰু শক্তিবৰ্ধক আৰু লগতে অকাল বাৰ্ধক্য দূৰ কৰিব পৰা ক্ষমতা আছে এই কিচমিচত। কিচমিচ সচৰাচৰ বহুতে পায়স, চুজি, হালোৱা বা তেনে আহাৰৰ লগত নাইবা প্ৰত্যক্ষভাৱে চুবাই খোৱা দেখিবলৈ পাওঁ। ইয়াৰে যথোচিত ঔষধি গুণাগুণ লাভ কৰিবলৈ আমি ইয়াতে আলোচনা কৰিম। এনেকৈ খোৱাৰ উপৰিও আমি কিছুমান নিয়ম পালন কৰি যদি কিচমিচ ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে ইয়াৰ দুগুণ আমাৰ শৰীৰত উপকাৰ সাধন কৰিব। ৰাতি এগিলাচ উতলা গৰম পানী ল'ব, তাতে 10-12 কিচমিচ দি থ'ব। এনেদৰে ৰাতিটো ভালদৰে এই গৰম পানী গিলাচতে 10-12 কিচমিচ তিয়াই ৰাখিব। ৰাতিপুৱা খালী পেটতে পানী গিলাচ আৰু কিচমিচখিনি চুবাই চুবাই পানী গিলাচৰ লগত খাই পেলাব। ৰোগী নাইবা নিৰোগী সকলোৱে গাখীৰৰ লগতো এই কিচমিচ মিহলাই খাব পাৰে। অধিক মাত্ৰাত খাব নালাগে। সৰু ল'ৰা ছোৱালীক নিয়মিত 6-8 কিচমিচ দিব লাগে আৰু ডাঙৰসকলে 10-12 ভিতৰত খাব লাগে। এতিয়া আমি জানো আহক এই যে ৰাতি উতলা গৰম পানী এগিলাচত 10-12 কিচমিচ তিয়াই থ'লোঁ আৰু পুৱা খালী পেটত চুবাই চুবাই যে পানী গিলাচৰ লগত খালোঁ, ইয়াৰ ফলত আমাৰ কি লাভ হ'ব? কিচমিচ ভিজোৱা পানী ৰাতিপুৱা খালী পেটত খালে শৰীৰৰ অলাগতিয়াল বিষাক্ত পদাৰ্থ বাহিৰ হয়, পেট পৰিষ্কাৰ হোৱাৰ লগতে কোষ্ঠকাঠিন্য আৰু ইয়াৰ পৰা হ'ব পৰা নানা ৰোগ আৰোগ্য হয়, পাচন শক্তি মজবুত হয়, বায়ু পিত্ত কফজনিত বিভিন্ন ৰোগৰ পৰা উপশম পাব পাৰোঁ। 2 ই বল শক্তিদায়ক আৰু অতি পুষ্টিকাৰক হোৱা হেতুকে ৰোগীয়া দুৰ্বল আৰু ক্ষীণকায় দেহৰ লোকে পানী বা গাখীৰত উতলাই নিয়মিত সেৱন কৰিলে যথেষ্ট উপকৃত হয়। পৰিশ্ৰমী, খেলুৱৈ, ব্যায়াম, শৰীৰ চৰ্চা কৰা লোকসকলৰ কাৰণে এই কিচমিচ আৰু পানী গিলাচ ৰাতিপুৱা খালী পেটত খালে এনাৰ্জি বৃদ্ধি কৰি শক্তি বৃদ্ধি কৰি তোলে। বিদ্যাৰ্থীৰ মনোযোগ, স্মৃতিশক্তি আৰু সুস্বাস্থ্যৰ বাবে নিয়মিত সঠিক মাত্ৰাত এই কিচমিচ খাবলৈ দিব লাগে। 3 শৰীৰত ৰক্ত বৃদ্ধিকাৰক, ৰক্তবিকাৰ দূৰ কৰা, তেজ পৰিষ্কাৰ কৰা, ৰক্তহীনতাত ভোগাসকলক উৎকৃষ্ট ৰক্ত প্ৰদান কৰা আদি গুণেৰে ভৰপূৰ এই কিচমিচ। তেওঁলোকে এই কিচমিচ এনেদৰে ৰেগুলাৰ খাওক। 4 যিসকলে ওজন বঢ়াব বিচাৰে, ওজন বঢ়াব বিচৰাসকলে এনেদৰে নিয়মিত ৰূপে কিচমিচ খাবলৈ আজিৰ পৰাই আৰম্ভ কৰি দিয়ক। 5 কলেষ্টৰেল আৰু উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণ কৰে, হাওঁ ফাওঁ, যকৃত আৰু হৃদযন্ত্ৰ সুৰক্ষিত কৰি ৰাখে, কিডনী পৰিষ্কাৰ তথা সংক্ৰমণৰ পৰা দূৰ কৰি ৰাখে। বহুমূত্ৰ ৰোগীয়ে চিকিৎসকৰ পৰামৰ্শ লৈ এই কিচমিচ খাব পাৰে। চকু, দাঁত, চুলি আৰু ছালৰ যিকোনো সমস্যাৰ লগতে লিভাৰ দুৰ্বল আৰু মুখৰ দুৰ্গন্ধ দূৰ কৰাৰ বাবে কিচমিচ ভিজোৱা পানী খোৱা অতি উপকাৰী। নিয়মিত এনেদৰে কিচমিচ সেৱন কৰিলে যৌন দুৰ্বলতা দূৰ হয়,
পুরুষের প্রজনন ক্ষমতা বৃদ্ধি পায়, নারীর স্তনের আকার আর সৌন্দর্য বৃদ্ধি হয়। গর্ভবতী মহিলার বাবেও ই বড় উপকারী। যিকোনো জ্বরত বা শারীরিক দুর্বলতাত কিসমিস অতি উপকারী পথ্য। যিসকল লোকে নিচাজাতীয় দ্রব্য খোৱাৰ ফলত জটিল রোগত আক্রান্ত হয়ে আছে, তেওঁলোকে রাতে এনেদরে কিসমিস তিয়াই থৈ পুৱা খাওকচোন। তেওঁলোকৰ ৰোগৰ পৰা অলপ হলেও উপশম পাব। কেৱল খালি পেটত নিয়মীয়াকৈ খাব লাগে। কিসমিসে দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। গতিকে দেখিলেনে কিসমিস আমাৰ দেহৰ বাবে কিমান উপকাৰী ফল। সেয়েহে বজাৰৰ ৰাসায়নিক বি ফলবোৰ পৰিৱৰ্তে আমাৰ থলুৱা ফল প্ৰচুৰ পৰিমাণে খাওক। লগতে বহিৰাজ্যৰ অধিক পোষক গুণযুক্ত কিসমিস বা শুকান আঙুৰ খাওক। ল'ৰা ছোৱালীকো খুৱাওক। গৰম পানীত বা গাখীৰত উতলাইহে খাব। পিছে ভালৰ অলপেই ভাল, অধিক মাত্ৰাত কেতিয়াও নেখাব। অবশ্যে জটিল চিকিৎসাধীন ৰোগীয়ে চিকিৎসকৰ পৰামৰ্শ লৈহে খাব। যিসকল লোকে কম পরিশ্রম করে আর জোখতকৈ অধিক শকত, ওজন তেওঁলোকর যথেষ্ট বেশি, তেওঁলোকে কিসমিস নুখুয়াই ভাল। ভিডিওটি চাই বাৰু আপোনাৰ কেনেকুৱা লাগিল? যদি ভাল লাগিল লাইক কৰিব আৰু চেনেলটি সাবস্ক্রাইব কৰিব এনেকুৱা ভিডিওবোৰ পাই থাকিবলৈ। পুনৰ লগ পাম আন এটা ভিডিওৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।